নতুন এটা ভিডিও চবকে বড়াই লুম আর রাতে আরম্ভ করছো ভিডিওটা আর অহাকালি যাবলগ আছে নগাঁও মানে কিনা প্রোগ্রাম এটা আছে আর যাবর কারণে রাতে এই বেগ খন রেডি করে আছো কিন্তু বেগ খানত সেন্ডাল বেয়া হয়ে আছে আর মাইকি এটা ব্যবস্থা করছে দেখা আছে রব টিম বাবা এইডাল ধরে থাকবা দিয়া হয়েছে মোর আঠা এনেকে দিয়ে রায় এইখিনি যে হয়ে উঠিলে সঁচাকে মানে মোমোর পাওয়ার দা পাওয়ার অফ মোম কব লাগবে কিন্তু এখন বেগতে এটা বস্তু চস্তু পেক করলো খালি যাবর কারণে আর দুদিন তিনদিন কি থাকা হয় দেখাব আর ভিডিও নগাঁওর পর এটা রাতে হল ভালেখিনি এগারোটা বাজিবর হল শুই থাকিব লাগে আর চারটা বাজাতে উঠিব লাগিব আর গা পা ধুই গেলে ডাইরেক্ট স্টেশন যাব লাগিব যাওঁ আমার যাত্রা আরম্ভ হল আমি নগাঁওলৈকে গৈ আছো ইফালে বৌ আর অকনগা আছে ফাৰ্ষ্টফালে তো এতিয়া ট্রেন স্টেশনলৈকে তারপর ডাইরেক্ট গুৱাহাটীলৈকে ইয়া পাতিলা ধৰা ষ্টেচন 546 অলৰেডি হৈ গেল ট্ৰেইন আহি পোৱা নাই বৌ ইয়াতে ৰখি আছে তো ট্ৰেইনখন আহি গ'ল এতিয়া আমাৰ জাৰ্ণিটো ষ্টাৰ্ট আৰু টোপনি হৈছে না ৰাতি ক'ৰবাত যাব লগা থাকিলে ভালকৈ টোপনি নহয় না আজি কিন্তু মোৰ যি টোপনি হৈছে মানে ভাল লাগিছে জাৰ্ণি কৰি ভাল লাগিব মানে মোৰ টোপনি ভাল নহয় কিন্তু আজি ভাল হৈ গৈছে তো আমাৰ এই ট্ৰেইন আহি গ'ল তো আমাৰ ষ্টেচন এৰিলোঁ আৰু অনুও যায় আছে গুৱাহাটীত অনু কিবা কাম আছে একদম গুৱাহাটীত কিবা কাম আছে আৰু বহুতো ইফালে বহি লৈছে তো এতিয়া দেখাই যাম আৰু জাৰ্ণিবিলাক অলপ অলপকে আমি আহি পালোঁ পল্টন বাজাৰ ষ্টেচন এতিয়া ইয়াতে ৰখি আছোঁ আৰু হৈবৰগড়লৈকে যোৱা ট্ৰেইনখন মানে নগাঁৱৰ হৈবৰগড়লৈকে প্ৰথমতে যাব লাগিব তাৰলৈকে যিখন ট্ৰেইন যাব সেইখন আছে ইয়াৰ পৰা 10 বজাত ইয়াৰ আগতে মই আৰু একবাৰ ট্ৰেইনত গৈছোঁ হৈবৰগড়লৈকে তাৰপিছত তাৰে পৰা আমি ঠিঙলৈকে যাব লাগে হিমাদেশৰ যি অঞ্চল তালৈকে গৈ আছোঁ খুৰা তাতে মানে চাকৰি কৰে আৰু তাতেই ঘৰ চৰ বনাইছে আমাৰ দেউতাখন 7 ভায়েক 4জনকে জেঠা আৰু 2জনকে খুৰা মোৰ আৰু এয়া হৈছে 3 নম্বৰ জেঠাৰ পুতেক আৰু বৌ 3 নম্বৰ জেঠাহাৰ দাদা আৰু বৌ আৰু বাকী য'ত গৈ আছোঁ একেবাৰে শেষৰজন খুৰা যি মানে নগাঁৱত বৰ্তমান চাকৰি কৰে ভণ্টি আচলতে তোলনি বিয়া তাৰ পাৰ্টি আছে তোলনি বিয়াৰ পাৰ্টিটো দেখাম ভালকৈ লগতে নগাঁৱৰ পৰা দৃশ্য দেখাব অলপ ভাল ভাল তো ইনফৰ্মেশ্যন এতিয়ালৈকে দিয়া নাই প্লেটফৰ্ম নাম্বাৰ কিমানত আহিব 10টা বজাত আছে টাইম এক্সপেক্টেড টাইম এইবাৰ আমাৰ ট্ৰেইনখন এনেকুৱা টাইপৰ অলপ মানুহজনক ডেমো ট্ৰেইন বুলি কয় খানা দানাৰো ব্যৱস্থা আছে আমাৰ পিছত দেখাই আছোঁ ভালকৈ ৰুটি আছে চিপছ আছে মাজে মাজে এনেকৈ খাই যায় আমাৰ আৰু ৰুটিও আছে ৰাতিপুৱা যিহেতু এনেকৈ বিশেষ খাই খোৱা নাই চাহ খাই আহিছোঁ চাওক ইয়াতো মানুহ নাই ইয়াতো মানুহ নাই আমি কেইজন আছোঁ আৰু খাই যায় আগবাঢ়ি থাকোঁ অলপ পিছত হ'ব মানুহ এতিয়া সময় হ'ল 10:33 তো ইয়াৰ ৰুটি ওলাই আছে সংগাই এতিয়া ইয়াতে খাই লওঁ চামুচ আনবা লাগছে এখন হাতেদি হ'ব হাতখন ধুই আহিম তো এইবাৰ আমি ৰুটি খাই লওঁ আৰু আলু ভাজি আছে আলু ভাজি ৰুটি অকণ গাই ৰেডি কৰি আছে ইয়াত বনাওঁ বৌৱে বনাই দিব এইবাৰ আমি খাই থাকোঁ আৰু গৈ থাকোঁ আপোনালোকে সংযোগ হৈ থাকক ৰুটি চুটি খাই অহাৰ পিছত আমি এতিয়া খাই আছোঁ এইটো কি বুলি কয় মিক্সাৰ আৰু অকণ গাই বহুত ফটো উঠি আছে পুৰা এই ফটো ক'ত যাব ইনষ্টাগ্ৰাম তো আমি ৰহা পালোঁ অলপ পিছতে পাম আমাৰ হৈবৰগাঁও ষ্টেচন এয়া হাই ৰোডটো ক্ৰছ কৰি ৰহা টোল গেট এইখন ৰহা টোল গেটখন বাছত যাই থাকা হাই ৰোডৰ ওচৰত বৰ বোলে বাছত যাই থকা সেইকাল আছে মানে হাই ৰোডৰ ওচৰত আছে না সেইফালে ট্ৰেইনত যাই আছোঁ আমি ইফালে আছে এইটো ৰাস্তাটো নেশ্যনেল হাইৱে এইফালে এম্বুলেঞ্চ হৈবৰগাঁও আহি পালোঁ আমি তো এতিয়া নামিম আৰু হৈবৰগাঁও থাৰ্ড টাইম ট্ৰেইনেৰে আৰু বাছেৰে একবাৰ আহিছিলোঁ মানে 4বাৰ হ'ব এই আৰু ষ্টেচনটো এতিয়া নামি যাব লাগে এইবাৰ টিঙলৈকে যাব লাগিব ভাগাৰ লাগিছে না বৌ ভাগাৰ ইয়াতে আহিও এটা ছাগলী মানুহক দেখা পালোঁ ছাগলী মানে বেলেগ প্ৰজাতিৰ ছাগলীটো এইফালে দিয়ে ওলাই পেলাই গাড়ী ধৰোঁ আমি ষ্টেচনৰ পৰা নামি আহিলোঁ আৰু এইফালে চাওক নগাঁৱৰ ৰাস্তা চাওক এতিয়া আমি হাৰব্ৰিজখনৰ ওপৰেদি ঠিঙলৈকে যাব লাগিব আৰু তাৰ কাৰণে আগতে গাড়ী উঠিব লাগিব এই অভাৰব্ৰিজখনৰ ওচৰত এইফালে দি যোৱাটো মুস্কিল হ'ব এটা কাম কৰোঁ এইফালে ইটো চাইডে যাওঁ বৌ যাব অসুবিধা পাব আমি অলৰেডি ঠিং টাউনত আহি পালোঁ আৰু এতিয়া বৌৰ দেহাটো অলপ ভাল আছিল মানে প্ৰথমবাৰ বৌয়ে দুখনকৈ ট্ৰেইনত এনেকৈ যাত্ৰা কৰিছে এখন এৰি এখন ট্ৰেইন তাৰপিছত আৰু বাছত মোটামুটি 1 ঘণ্টামান প্ৰায় আৰু ৰাস্তা বহুতখিনি বেয়া হয় বৰ্তমান পালোঁ ইয়াৰ চ' ফাইনেলি আমি আহি পালোঁ আমাৰ খুৰাহঁতৰ ঘৰত আৰু এয়া খুৰী আমাৰ কাৰণে ৰখি আছিল এয়া হৈছে খুৰা আৰু ভণ্টিজনীক দেখাইছোঁ ৰ এয়া ভণ্টি আমাৰ প্ৰথমবাৰ মই ভিডিঅ'ত দেখাইছোঁ আৰু আহিফালে
আর এই ভন্ডিরে পার্টি আছে কালি তুলনী বিয়ার পার্টি আমার আমি ভাত সাত খাই ওলালো খুড়া এটা অল্প দামত গৈছে খুড়া বজার আর মাংস চাংস যেগুলো দায়িত্ব আছে আর অহাকালে আমার ভন্টিয়ে কইনার সাজত সাজিব এটা গুছি গলে ফেলে কাইলে কইনার সাজত সাজিব কেটে এক্সাইটেড না একদম পুরা এক্সাইটেড একদম এক্সাইটেড হয়ে আছে আমার মেকআপ আর্টিস্টও আইব এন না যাকালি মেহেন্দি হয়ে গেছে ভন্টির মেহেন্দিটা ভালকে দেখা দিছি মেহেন্দিটা দেখাই দিছি ভালকে কেন মেহেন্দিটা আঁকিছে চাও বেশি রয়ে মানুষ নাই আছে অকল রয় অনলি রয় অনলি ওয়ান পিস মানে রয় পিস নাই নগাঁও আহিয়ে এক্সেপশনাল হয়ে গেছে আর এইফালে খুড়ি কোরবাত যাবার কারণে রেডি হয়ে আছে কত যাব খুড়ি ইয়ার ড্রেস মানে অরিজিনালি যিজোর পিন্ধিব অহাকালি পার্টিত পিন্ধি যিজোর ড্রেস পিন্ধিব সেইজোর আনিব কৈ আছে খুড়িয়ে গা পা ধুই ফ্রেশ হয়ে ওলালো আর সন্ধ্যায় হল ছয় বাজি পার হয়ে গেল এটা ভিডিওটি এডিট করে পেলায় দিব লাগে ডেইলি ভিডিও ডেইলি দিব চেষ্টা করি একদিন বহুদিনের অপেক্ষার অন্তর এই ভিডিও পাল যিসকলে নতুনকে ভিজিট করেছে প্লিজ সাবস্ক্রাইব করক আর প্লিজ লাইক দিব নাপাহরিব এই ভিডিওটি অল্প পিছত আমি ফুড়িবও যাম আর অহাকালি তো সেলিব্রেশনটা আছে এই ভিডিওবিলাক দেখা পাব সংযোগ হয়ে থাকবে সকলে আর এইখানে বিচারিম আর সকলে প্লিজ লাইকটা করে দিব সকলকে লগ পাম নেক্সট ভিডিওত আজির এই ভিডিওটি ইয়াতে সামরিছো।